পিছত এটা ব্রেকিং নিউজ লৈ আহিছো। গুৱাহাটী মহানগৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ভয়াবহ ভূমিস্খলনৰ ফলত মৃত্যু হৈছে এজন লোকৰ। মুক্তাৰ নামৰ এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। গুৱাহাটীৰ ধীৰেণপাৰাত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত আমি জনাই আছো DY365 ডিজিটেলৰ দৰ্শকসকলক, গুৱাহাটীৰ ধীৰেণপাৰাত ভয়াবহ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। ভূমিস্খলনৰ ফলত এজন লোকৰ মৃত্যু হৈছে। ভূমিস্খলনত ঘৰৰ ওপৰত খহি পৰিছে গাৰ্ডৱাল খহি পৰাৰ বাবে এজন লোকৰ মৃত্যু হৈছে। গাৰ্ডৱাল খহি পৰাৰ থিতাতে মৃত্যু হৈছে এজন লোকৰ। গুৱাহাটীৰ এই ঘটনা আমি জনাই আছো DY365 ডিজিটেলৰ দৰ্শকসকলক। নিহত লোকজনৰ নাম মুক্তাৰ আলী বুলি জানিব পৰা গৈছে। SDRFয়ে ইতিমধ্যে মাটি খান্দি উদ্ধাৰ কৰিছে মৃতদেহ। খবৰ এই মুহূৰ্তত জনাই আছো। আমি দৃশ্যাংশ দেখুৱাই আছো গুৱাহাটী মহানগৰীৰ সেই ধীৰেণপাৰাৰ দৃশ্য। গাৰ্ডৱাল খহি পৰি কেনেধৰণে এজন লোকৰ মৃত্যু হৈছে আমি সেই দৃশ্য দেখুৱাই আছো। আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ যোগে আপোনালোকক দেখুৱাই আছো কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে। এয়া ধীৰেণপাৰাৰ দৃশ্য, যিটো এজন লোকৰ মৃত্যু হৈছে সেই দৃশ্যসমূহ দেখুৱাই আছো। কেনেধৰণে এখন গাৰ্ডৱাল খহি পৰাৰ ফলতে এজন লোকৰ মৃত্যু হৈছে, এয়া ভূমিস্খলনৰ দৃশ্য য'ত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। পোনপটীয়া সম্প্ৰচাৰ লাইভ যোগে আমি দেখুৱাই আছো। তাত ঘটনাস্থলীত উপস্থিত আছে সতীৰ্থ সাংবাদিক অসীম কুমাৰ ডেকা, আৰু তেখেতে আমাক লাইভ যোগে এয়া দেখুৱাই আছে, পোনপটীয়াভাৱে তেওঁ দেখুৱাই আছে। এইখন গাৰ্ডৱাল খহি পৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। আৰু গুৱাহাটীৰ ধীৰেণপাৰাত এই ভয়ংকৰ ঘটনা। মুক্তাৰ আলী নামৰ এজন লোক আছিল, আৰু সেই লোকজন থকা এটা ঘৰত এই গাৰ্ডৱালখন খহি পৰাৰ বাবে তেওঁৰ মৃত্যু হৈছে। থিতাতে মৃত্যুক আঁকোৱালি লৈছে বুলি জানিব পৰা গৈছে। ধীৰেণপাৰাৰ দৃশ্য পোনপটীয়াভাৱে আমি আপোনালোকক দেখুৱাই আছো। এই দৃশ্য আমি দেখুৱাই আছো। এখন গাৰ্ডৱাল আছিল, আৰু গাৰ্ডৱালখন খহি পৰাৰ ফলত মুক্তাৰ আলী নামৰ এজন লোকৰ থিতাতে মৃত্যু হৈছে। এয়া অন্য কোনো প্ৰান্তৰ ঘটনা নহয়, এয়া মহানগৰীৰ ঘটনা। যিহেতু মুষলধাৰ বৰষুণ আৰু বৰষুণৰ ফলতে এনেধৰণে ধীৰেণপাৰাত গাৰ্ডৱাল খহি পৰাৰ ফলত এজন লোকৰ মৃত্যু হৈছে। দৃশ্যাংশ আমি দেখুৱাই আছো, এয়া ধীৰেণপাৰাৰ দৃশ্য। আমি ধৰক কালি আহিছোঁ ঘৰৰ পৰা গুৱাহাটী। আহি পেলাই ৰাতিপুৱা খবৰ পাইছোঁ আমি গাঁৱৰ পৰাই যে মুক্তাৰ আলী বোলে মৰিছে, ডেড বডি হৈছে। মই আহিছোঁ, আহি পেলাই ইয়াতে চাওঁ যে বেপাৰ দি ঢাকা চাকা আছে, আৰু গাঁৱৰ ঘৰতো সেনেকুৱা, তাৰ পৰিয়ালৰ মানুহ নাই, নিজেই ইনকাম কৰি খায়। এইটোৱে আৰু চোনপাপি আছে ঘৰত, ঘৰত তাৰ ঘৈণীয়াক আছে আৰু ল'ৰা ছোৱালী আছে। ল'ৰা ছোৱালীকেইটা এইটো মই গম নাপাওঁ। ঘৰটো অলপ ঘৰ আপোনাৰ মন্দিয়া বৰদলনি বুলি কয়, বৰদলনি গাঁও। এইটো আহিছে মোটামুটি 15-20 এসপ্তাহ হৈছে নেকি, এসপ্তাহ হৈছে। মালিকৰ নামটো মই গম নাপাওঁ, যে চোনপাপি চন্দ্ৰজিটো মিঠাই বিক্ৰী কৰে, তো মালিকটোৰ নামো মই নাজানো, মালিকটো ক'ত আছে সেইটোও নাজানো। মই অলপ আগতে আহিছোঁ। এওঁৰ ঘৰত মানে ইয়ে অকলে আৰু, তাৰ ঘৈণীয়াক আছে, ল'ৰা ছোৱালী আছে, এইটোৱে মানে ইনকাম কৰা মানুহ একেই, ইনকাম কৰা মানুহ অকলে, ইনকাম কৰা বাকী আৰু কোনেও নাই। আৰু এয়া আছিল মন্তব্য। ইতিমধ্যে আপোনালোকে মন্তব্য শুনিলে, আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ ধীৰেণপাৰাত, যিহেতু উপস্থিত আছে ঘটনাস্থলীত সতীৰ্থ সাংবাদিক অসীম কুমাৰ ডেকা। তেখেতে আমাক সামগ্ৰিক দৃশ্য দেখুৱাব কেনেধৰণৰ পৰিস্থিতি বৰ্তমান সময়ত সেই স্থানত। আমি
দেখুৱাইছোঁ সামগ্ৰিক যিটো পৰিৱেশ, সেই পৰিৱেশটো আমি সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ। থিৰেণপাৰাৰ সোণালী পথত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো, যিটো ঘটনা আচলতে এখন গাৰ্ড ৱাল ভাঙি এনেদৰে খহি পৰিছিল এটা কোঠালীত, আৰু এই কোঠালীটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছিল। সম্পূৰ্ণ বিধ্বস্ত হোৱা যিটো কোঠালী, এই কোঠালীটো সামগ্ৰিক যিটো পৰিৱেশ, আমি সেই পৰিৱেশটো দেখুৱাইছোঁ। এই ব্যক্তিগৰাকী, যিগৰাকী ব্যক্তি বৰপেটাৰ বুলি আমি জানিব পাৰিছোঁ, এই ব্যক্তিগৰাকী পুৱা প্ৰায় 6 বজাত শুই আছিলে এই বিছনাখনতে, যিখন ধ্বংসস্তূপত ইতিমধ্যে পৰিণত হৈছে। যদি সম্ভৱ হয় আমি দেখুৱাইছোঁ এনেদৰে, আচলতে ইয়াত ব্লেংকেটখন ইয়াত আছে, এনেদৰে এপাত চেণ্ডেল পৰি আছে, আঁঠুৱাখন আছে, সম্পূৰ্ণৰূপে আচলতে গাৰ্ড ৱালখন খহি পৰিছিল আৰু এই কোঠালীটোৰ ওপৰত পৰিছিল, যাৰ ফলত তিতাতে মৃত্যুমুখত পৰিছিল বৰপেটাৰ মুক্তাৰ আলী নামৰ ব্যক্তিগৰাকী। আচলতে কাৰ অসাৱধানতাৰ বাবে এই ভয়ংকৰ ভয়ংকৰ ঘটনা মহানগৰীত সংঘটিত হৈ আহিছে? বিগত মুখলধাৰ বৰষুণ, বহুকেইটা দিন ধৰি মহানগৰীত মুখলধাৰ বৰষুণ, মুখলধাৰ বৰষুণৰ ফলতে মহানগৰীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে। বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী মহানগৰীত কিছু কিছু অঞ্চলত যাব পৰা নাই। জাইকাই যি মৰণ ফাণ্ড পাতিছে, মৰণ ফাণ্ডত দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যুমুখত পৰিছে, বহু দুৰ্ঘটনা সংঘটিত হৈ আহিছে, আৰু আজি পুনৰ এই ভয়ংকৰ এক ঘটনা সংঘটিত হৈছে মহানগৰীৰ থিৰেণপাৰাত। থিৰেণপাৰাত এইসমূহ অট্টালিকা আপুনি নিজে অনুমান কৰক যে মহানগৰীত এটা ব্যাগুম ব্যাগুম বিভাগ আছে, যিসমূহ বিভাগে আচলতে এইসমূহ অট্টালিকা নিৰ্মাণ কৰিবলৈ অনুমতি প্ৰদান কৰে, কিন্তু কোনো ধৰণৰ চোৱা চিতা নকৰাকৈ আচলতে একাংশ কৰ্মচাৰীয়ে কেৱল মাত্ৰ মুনাফা লাভৰ কাৰণে এইসমূহ অট্টালিকা নিৰ্মাণ কৰিবলৈ নিৰ্দেশ দিয়ে, অট্টালিকা নিৰ্মাণ কৰিবলৈ অনুমতি প্ৰদান কৰে, আৰু যাৰ ফলত সাধাৰণ লোকে এনেদৰে নিজৰ জীৱন হেৰুৱাবলগীয়া হয়। কিন্তু এইসমূহ বিভাগৰ 6 বজাৰ লগে লগে যিহেতু এই ঘটনা সংঘটিত হৈছে, সেই সময়ত যি সময়ত ঘটনা সংঘটিত হৈছিল সেই সময়ত সেই ৰুমটোৰ, সেই কোঠালীটোত আৰু কোনোবা অন্য ব্যক্তি আছিল নেকি? তেওঁলোক কিবা আঘাতপ্ৰাপ্ত হৈছে নেকি? আপোনাৰ হাতত সবিশেষ কি আছে? নিশ্চয়কৈ ক'ব লাগিব, এইটো এটা হৈছে মিঠাইৰ এটা কাৰখানা। মই অকণমান আপোনালোকক বুজাই দিছোঁ, সবিস্তাৰে ডি ৱাই 365ৰ দৰ্শকসকলক মই বুজাইছোঁ যে এইটো এটা মিঠাইৰ এটা কাৰখানা। আপুনি সুস্বাদু মিঠাই যে মিঠাইৰ দোকানত আপুনি ক্ৰয় কৰি খায়, সেই মিঠাই আচলতে ইয়াতে নিৰ্মাণ কৰা হয়। এটা কদৰ্য পৰিৱেশ আপুনি যদি চাই আপুনি লক্ষ্য কৰে এই কোঠালীটো, তেতিয়াহ'লে আপুনি বুজিব, অনুমান কৰিব, এটা সম্পূৰ্ণ কদৰ্য এটা পৰিৱেশ, যিটো পৰিৱেশত আচলতে মিঠাই নিৰ্মাণ কৰা হয়, মিঠাই প্ৰস্তুত কৰা হয়, আৰু মিঠাই এই ইয়াৰ মিঠাই প্ৰস্তুত কৰিয়ে মহানগৰীৰ বিভিন্ন সুস্বাদু মিঠাই দোকানলৈ কিন্তু লৈ যোৱা হয়। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, ইয়াত বহুকেইগৰাকী কৰ্মচাৰীয়ে কৰ্মৰত, আৰু যিগৰাকী এই মিঠাই কাৰখানাটোৰ স্বত্বাধিকাৰী, তেওঁ কিন্তু মাহৰ শেষত আচলতে নিজৰ মুনাফা ল'বৰ বাবেহে তেওঁ আহে বুলি ইতিমধ্যে স্থানীয় লোকে উল্লেখ কৰিছে। কিন্তু যিসকল কৰ্মচাৰীয়ে কৰ্মৰত, ইয়াত বহুকেইগৰাকী, 4-5গৰাকী ইয়াত কৰ্মৰত আছে কৰ্মচাৰী, কিন্তু এই ব্যক্তিগৰাকী যিগৰাকী মুক্তাৰ আলী বৰপেটাৰ, এই মুক্তাৰ আলী বোলা ব্যক্তিগৰাকীয়ে এই কোঠালীটোত তেওঁ নিশাৰ ভাগত এই কোঠালীটোতে আছিল, যিটো কোঠালী এই গাৰ্ডৱালখনৰ একে নিচেই কাষতে। আৰু এই মুক্তাৰ আলী ব্যক্তিগৰাকী আচলতে এই কোঠালীটোত শুই থকা অৱস্থাত পুৱা প্ৰায় 6 বজাত সংঘটিত হৈছিল সেই ভয়ংকৰ ঘটনাটো। মুক্তাৰ আলী শুই থকাৰ পূৰ্বে ঠিক 5 মান বজাত তেওঁ উঠিছিল, আৰু উঠাৰ পিছত যি লগৰ, তেওঁৰ লগৰ যিসকল আছিলে, সেই লগৰসকলৰ লগত তেওঁলোকে কথা পাতিছিল, মুক্তাৰ আলীয়ে কথা পাতিছিল, কথা পাতি পুনৰ তেওঁ 6 বজাত এই কোঠালীটোত তেওঁ শুইছিলে, আৰু কিছু সময় পিছতে, ঠিক 6 বজাৰ কিছু মুহূৰ্তৰ পিছতে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছিল। মুখলধাৰ বৰষুণৰ ফলতে এই গাৰ্ড ৱালখন ভাঙি সম্পূৰ্ণৰূপে কোঠালীটোৰ ওপৰত পৰে। এয়া আছিল কথিত সাংবাদিক অসীম কুমাৰ ডেকা, তেখেতে আমাক সামগ্ৰিক পৰিৱেশ দেখুৱালে। এয়া হৈছে থিৰেণপাৰাৰ দৃশ্য। থিৰেণপাৰাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাতিপুৱা প্ৰায় 6 মান বজাত। বৰপেটাৰ এজন লোক, মুক্তাৰ আলী নামৰ এজন লোক এই ঘৰটোত আছিল, আৰু গাৰ্ড ৱাল এখন খহি পৰিছিল সেই কোঠালীটোত, আৰু তাৰ পৰিপ্ৰেক্ষিতত সেই লোকজনৰ থিতাতে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে, শুই থকা অৱস্থাতে মৃত্যু হৈছে বৰপেটাৰ মুক্তাৰ আলী নামৰ এইজন লোকৰ।